এইবাৰ মাজুলীৰ বৰমুখাই উজলাব দিল্লীৰ ৰাজপথ। গণৰাজ্য দিৱসৰ প্ৰতীকপথ হ'ব মাজুলীৰ মুখা। নৱবৰ্ষৰ আৰম্ভণিতেই সমগ্ৰ অসমবাসীলৈ আহিছে এই ভাল খবৰটো। আগন্তুক গণৰাজ্য দিৱসৰ পেৰেডত অসমক প্ৰতিনিধিত্ব কৰিব মাজুলীৰ মুখাৰ প্ৰতীকপটে। তাৰ প্ৰাকমুহূৰ্তত এতিয়া মাজুলীৰ নতুন চামগুৰি সত্ৰত বিৰামহীন ব্যস্ততা। বিশিষ্ট মুখাশিল্পী ডক্টৰ হেমচন্দ্ৰ গোস্বামীৰ নেতৃত্বত দহজনীয়া এটা দলে অংশ ল'ব গণৰাজ্য দিৱসৰ পেৰেডত। তাৰ প্ৰাকমুহূৰ্তত এতিয়া যাৱতীয় প্ৰস্তুতি চলাইছে এই দহজনীয়া দলটোৱে। 10 জানুৱাৰীত নতুন দিল্লীলৈ ৰাওনা হ'ব হেমচন্দ্ৰ গোস্বামীৰ নেতৃত্বত এই দহজনীয়া দলটো। পেৰেডত মাজুলীৰ শিল্পীসকলে সংগীত আৰু মুখাভিনয় পৰিৱেশন কৰিব। অসম চৰকাৰৰ সাংস্কৃতিক বিভাগৰ উদ্যোগত পেৰেডত মুখা শিল্প প্ৰদৰ্শনৰ বাবে সম্পূৰ্ণ সাজু শিল্পী হেমচন্দ্ৰ গোস্বামী। অসমীয়া কৃষ্টি সংস্কৃতি চহকী কৰা এই বৰমুখা ক্ৰমাৎ লুপ্ত পাবলৈ ধৰিছে। বৰমুখা ব্যৱহাৰ কৰাটো কষ্টকৰ বাবেই সমাজ সংস্কৃতিত ইয়াৰ প্ৰয়োগ কমি আহিবলৈ ধৰিছে। কিন্তু শিল্পী হেমচন্দ্ৰ গোস্বামীয়ে বৰমুখা জীয়াই ৰখাৰ বাবে নিৰলস প্ৰচেষ্টা অব্যাহত ৰাখিছে। আশা কৰা হৈছে এইগৰাকী শিল্পীৰ নেতৃত্বত গণৰাজ্য দিৱসৰ পেৰেডত জিলিকি উঠিব মাজুলীৰ এই মুখা শিল্প। মাজুলীৰ পৰা মিতু খাটনিয়াৰ, DY265।